তো সেই বন্ধুসকল কেনেকুৱা আছে মোৰ নাম হৈছে অৰূপ বৰ্মন আৰু মই আজি লৈ আহিছোঁ আপোনাৰ কাৰণে এটা আনবক্সিং প্লাছ ৰিভিউ। তো এইটো এটা হোম থিয়েটাৰ হয় যেটো প্ৰাইচ আপোনালোকৰ বহুত কম আৰু বহুত ভাল সুবিধা পাব এই কম দামৰ এটা হোম থিয়েটাৰ পৰা। তো ব্লগ ভিডিঅ'টো মই আপোনালোকক আনবক্সিংটো দেখুৱাব আছোঁ আৰু তাৰ পাছত আপোনালোকক প্ৰাইচ আৰু কিবা কিবি মই কৈ আছোঁ। তো ব্লগ ভালদৰে মই এইটো বক্সটো ওপেন কৰি পেলাওঁ আৰু তাৰ পাছত মই কি আছে কি নাই গোটেইখিনি মই কৈ আছোঁ আৰু প্ৰছ এণ্ড কনছ মই কৈ আছোঁ। তো প্ৰথমতে আপোনালোকে পাব এটা ইউজাৰ মেনুৱেল য'ত আপোনালোকৰ গোটেইখিনি আপোনালোকৰ হাইলাইটবিলাক ইয়াত গম পাব। তো এইটো হৈছে ইয়াৰ ইউজাৰ মেনুৱেল য'ত দেখিবলৈ পাইছে আপোনালোকে F&Dৰ হয় এইটো হোম থিয়েটাৰটো আৰু F&D হোম থিয়েটাৰ বহুত ভাল হয় এইটো আৰু দুটা স্পীকাৰ পাব আপোনালোকে ইয়াত আপোনালোকে যেনেকৈ দেখিবলৈ পাইছে দুটা স্পীকাৰ আৰু এটা ৰিমোট পাই যাব। তো আপোনালোকে ইয়াত এটা যেটো এটা লাইট পাব, লাইট ব্লিংক কৰিব য'ত মই আপোনালোকক ভালদৰে গোটেইখিনি আজি কানেক্টিভিটি কৰি দেখুৱাই আছোঁ কেনেদৰে ব্লুটুথ কানেক্ট কৰি সবখিনি দেখুৱাই আছোঁ। তো আপোনালোকে এইটো এনেকুৱা ধৰণৰ এটা ইউজাৰ মেনু পাব য'ত আপোনালোকে ভালদৰে ইয়াত চাব পাৰিব। তো মই আপোনালোকে এইটো সাইডত ৰাখি দিওঁ আৰু গোটেইখিনি দেখুৱাই আছোঁ। তো তাৰ পাছত আপোনালোকে দেখিবলৈ পাব দুটা স্পীকাৰ য'ত এনেকুৱা ধৰণে আহিছে। তো এই দুটা স্পীকাৰত মই দেখুৱাই আছোঁ আপোনালোকক। তো এইটো পাব এটা স্পীকাৰ আপোনালোকৰ কোৱালিটি য'ত ভাল আছে আৰু কোৱালিটি বেয়া নহয় আৰু মই মাটিতো শব্দ আপোনালোকে দেখিবলৈ পাইছে ভাল আৰু এইটো বেয়া নহয় ইমান। তো মানে ৰঙা কালাৰ এইটো কেবল পাই যাব। তো এইটোকো মই সাইডত ৰাখি দি আছোঁ। তো দুটা স্পীকাৰ পাব, মই অলৰেডি ক'লোঁ কথাষাৰ এই দুটা স্পীকাৰ পাই যাব সেম কোৱালিটিৰ হয়। তাৰ পাছত আপোনালোকে এটা ৰিমোট দেখিবলৈ পাব য'ত ইনবিল্ট ইয়াত বেটাৰী পাই যাব আৰু ৰিমোটৰ কোৱালিটি এনেকুৱা ধৰণৰ হয় য'ত ইয়াত F&D বুলি ব্ৰেণ্ডিং আছে, ইয়াত F&D বুলি ইয়াত লিখা আছে আপোনালোকে চাব পাৰে মই দেখুৱাইছোঁ। তো আৰু ইয়াত ৰিমোটটো ভাল কিবা কিবি অপশ্যন আছে। তো বেটাৰীটো মই ইনচাৰ্ট কৰি আপোনাক দেখুৱাইছোঁ কেনেদৰে কাম কৰিব নকৰিব। তো লাষ্টত পাব আপোনালোকে এটা হোম থিয়েটাৰ। তো বক্সৰ ভিতৰত আৰু একো নাই আৰু তো আপোনালোকে দেখিবলৈ পাইছে বক্সৰ ভিতৰত একো নাই। তো মই এই হোম থিয়েটাৰটোত মই এনেকৈ ইয়াত ৰাখি দিছোঁ। তো এইটো হৈছে আমাৰ F&Dৰ হোম থিয়েটাৰ য'ত প্ৰাইচ হৈছে 199। তো আপোনালোকে ইয়াত এনেকুৱা ধৰণৰ এটা ব্লুটুথ বুলি লিখা পাব য'ত ইয়াত USB FM আৰু ৰিমোট বুলি এনেকুৱা ধৰণৰ অপশ্যন আছে। তো মই পেপাৰটো গুচাই দি আছোঁ ভালদৰে। তো পেপাৰটো গুচালোঁ আৰু তো পেপাৰটো তলত পৰি গ'ল মোৰ এটা এইটো যিটো অডিঅ' জেক মোবাইলত আপোনালোকে লগাই আপোনালোকে মোবাইল বা লেপটপত লগাই গান শুনিব পাৰিব। তো ব্লুটুথ আছে আপোনালোকে এইটো দৰকাৰ নপৰিব, বাট যদি লেপটপ এনেকুৱা ধৰণত গান শুনিব পাৰিব লাগিব আপোনাৰ। তো ইয়াত বাকী একো নাই আৰু এনেকুৱা ধৰণৰ এটা তাৰমানে ডিছপ্লেটো নাপায় আৰু এনেকুৱা এটা মানে লাইট জ্বলিব আৰু। তো মই এতিয়া গান আপোনালোকক শুনাই দেখুৱাম আৰু ব্লুটুথ কানেক্টিভিটি কেনেকৈ কৰে গোটেইখিনি মই দেখুৱাম। তো আপোনালোকে তো ইয়াত আপোনালোকে এটা সুইচ পাই যাব, এনেকুৱা ধৰণৰ সুইচ হয়। তো আৰু তাৰপিছত এনেকুৱা ধৰণৰ অডিঅ' আউটপুট ইনপুট এনেকুৱা পাই যাব। ইয়াত বেছি নহয় চাৰিটা ডাবল তাৰমানে দুটা স্পীকাৰ হয় আৰু ইয়াত বেছৰ যিটো ট্ৰিগাৰ হয় এইটো আপুনি তলত ইয়াত পিছফালে পাই যাব। আৰু এইটো FM-ৰ তার হয় য'ত আপোনালোকে ভাল এটা FM শুনিব পাৰিব য'ত ডিজিটেল বুলি কৈছে আৰু। তো আপোনালোকে তলত গ'লে এনেকুৱা ধৰণৰ এটা স্পীকাৰ পাই যাব আৰু এইটো হৈছে এটা উফাৰ। তো ভাল বেছ শুনাব আপোনালোক। তো মই এইটো সোনকালে কানেক্ট কৰি দেখুৱাইছোঁ। তো এইটো আপোনালোকে বাজেট কেটেগৰীত আহি যাব। এইটো 2000 টকাত একদম ভাল এটা গান শুনা বস্তু আপোনালোকে পাই যাব। তো আপোনালোকে যদি মাৰ্কেটত যায় যদি বিচাৰে এনেকুৱা ধৰণৰ নাপাব য'ত ব্লুটুথ আছে ইয়াত বহুত ভাল লগা ইয়াত ফিচাৰ্ছবিলাক। ৰিমোটত মই বেটাৰী ভৰাই দি আছোঁ। তো ইয়াত আপোনালোকে ডাবল বেটাৰী সোমাব লাগিব য'ত এই পেঞ্চিল বেটাৰী সোমাই এইটো ভাল লাগিল আৰু এইটো বেটাৰী আপোনালোকক লগতে দি দিব। তো এইটো মোৰ হৈ গৈছে। ইয়াত কোনো একো লাইট সেনেকুৱা ধৰণৰ দেখিবলৈ নাপাব। ইয়াত মই হোম থিয়েটাৰত ইয়াত অন কৰি দিম। পিছফালে এটা বাটন আছে য'ত অফ হৈ আছে এতিয়া। তো মই এতিয়া অন কৰি দিম। তো অন হৈ গৈছে এতিয়া হোম থিয়েটাৰটো আমাৰ। তো অন হোৱাৰ লগতে এইটো এনেকুৱা ধৰণৰ এটা ৰেড কালাৰৰ লাইট জ্বলিব য'ত আপোনালোকে ভালদৰে দেখিবলৈ পোৱা নাই এতিয়ালৈকে। তো এইটো এটা লাইট হয় য'ত এতিয়া দেখিবলৈ পাইছে আপোনালোকে। তো ইয়াত মই
স্পিকাৰবিলাক কানেক্ট কৰি আছোঁ আৰু আপোনালোকক গানবিলাক শুনাই আছোঁ। তো ইয়াত মোৰ লগোৱা হৈ গৈছে, ইয়াত মই অন কৰি দিলোঁ, এনেকুৱা ধৰণৰ গ্ৰীণ কালাৰ লাইট জ্বলি যাব। এতিয়া মই মোৰ মোবাইলত ব্লুটুথ কানেক্ট কৰি আছোঁ আৰু এতিয়া ব্লুটুথ কানেক্ট হৈ যাব। তো আপোনালোকে দেখিবলৈ পাব মই ইয়াত ব্লুটুথটো অন কৰি দি আছোঁ। তো আপোনালোকে হোম থিয়েটাৰ জাষ্ট একো কৰিব নালাগে, ইয়াত আপোনালোকে ৰিফ্ৰেছ কৰিব আৰু ইয়াত আপোনালোকে এইটো যিটো বটন হয়, আপোনালোকে এইটো বটন পাই যাব কেইটামান। তো মই বটনবিলাকৰ ক্লিক, তো বটন আপোনালোকে 5টা আপোনালোকে বটন দেখিবলৈ পাইছে আৰু এই 5টা বটনৰ প্ৰথমটো হৈছে এইটো অন অফৰ বটন। অন অফ মানে এইটো এনেকৈ তাৰমানে অন অফ হৈ যাব। তো অন অফৰ বটন প্ৰথমতে পাই যাব। তাৰ পাছত আপোনালোকে এইটো মোড হয়, য'ত আপোনালোকে FM আৰু ব্লুটুথ এনেকুৱা ধৰণৰ গান শুনিবলৈ এইটো মোড চেঞ্জ কৰিব পাৰিব। তো এতিয়া এটা ব্লুটুথ বুলি আহি গ'ল, এতিয়া তাৰমানে ব্লুটুথৰ অপশ্যনটো আহি গ'ল। তো তাৰপাছত পাব আপোনালোকে ব্লুটুথ স্কেন আৰু এনেকুৱা ধৰণৰ প্লে আৰু পজৰ সুবিধা। তাৰপাছত পাব আপোনালোকে ভলিউম ডাউন আৰু এই গানবিলাক চেঞ্জ কৰিবলৈ। তো এইটোতো ভলিউম প্লাছ এণ্ড গানা চেঞ্জ। তো এইটো আপোনালোকে ব্লু কালাৰৰ ব্লুটুথ অন হৈ গৈছে আৰু আপোনালোকে ইয়াত যদি মই মোবাইলটোত ৰিফ্ৰেছ কৰোঁ, তো আপোনালোকে দেখিবলৈ পাব ফেণ্ডা। ইয়াত দেখিবলৈ পাইছে আপোনালোকে ফেণ্ডা নাম হৈছে, ইয়াত আপোনালোকে ফেণ্ডা F210X হয়, এইটো মডেল নাম্বাৰ। তো ইয়াত মই অ'পেন কৰি ক্লিক কৰি আছোঁ আৰু পেয়াৰিং হৈ যাব, তো কানেক্ট হৈ গৈছে। তো ইয়াত মই ভলিউমটো বঢ়াই দি আছোঁ, ইয়াত এইটোত ক্লিক কৰিলে ভলিউম বাঢ়ি যাব, য'ত ভাল আৰু অডিঅ' কোৱালিটি দিব। তো ইয়াত মই এটা ছং প্লে চলাই আছোঁ। তো ইয়াত মই এটা ছং প্লে কৰি আছোঁ, আপোনালোকে দেখিবলৈ পাইছে মই গানা অ'পেন কৰিছোঁ। এতিয়া একদম হাই তাৰমানে HD কোৱালিটিত গানবিলাক মই শুনিবলৈ পাম। তো মিথি টপ 20ত মই ক্লিক কৰিলোঁ আৰু গান আপোনালোকে শুনিবলৈ পাব। তো ইয়াত মই চাউণ্ড দিলোঁ ফুল। ऐसा क्यों होता है तेरे जाने के बाद, लगता है हाथों में रह गए तेरे हाथ, तू शामिल है मेरे हंसने में रोने में, है क्या कोई कमी मेरे पागल होने में, मैनू इश्क तेरा। তো ছং এতিয়া অফ পজ কৰিলোঁ মই। ইয়াত গোটেইখিনি ফিচাৰ্ছ আছে আৰু মোৰ ৰিম'টৰ সহায়ত এতিয়া মই আপোনালোকক এইটো পজটো মই এইটো কৰি দেখুৱাই আছোঁ। তো এণ্টাৰ কৰিলোঁ, এণ্টাৰ কৰিলে একো নহ'ল আৰু। তো এতিয়া যদি মই 1 ক্লিক কৰোঁ, একো নহ'ল। তো এই ৰেড কালাৰ বটনটো মই ক্লিক কৰিলোঁ আৰু দেখিবলৈ পাইছোঁ অফ হৈ গৈছে। তো চাওক ব্লুটুথ অন হৈ কানেক্ট হৈ গৈছে আৰু ইয়াত চাওক অফ হৈ গ'ল। তো এই ডিছপ্লে আপোনালোকে নাপায় আৰু। তো এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাই যাব, ভালে আৰু এইটো বেয়া নহয়। আপোনালোকৰ মাত্ৰ বেছি নহয় 2000 টকা এইটো প্ৰাইচ হয়, য'ত আপোনালোকে 2টা স্পীকাৰ পাব আৰু আপোনালোকে ভাল অডিঅ' কোৱালিটি শুনিবলৈ পাব। তো এইটো ফ্লিপকাৰ্টত এভেইলেবল হ'ব, মই লিংক ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম, তাৰ পৰা আপোনালোকে বাই কৰিব পাৰিব। তো এইটো আপোনালোকে গান এটা শুনক, যদি ভাল লাগি থাকে আপোনালোকে অৰ্ডাৰ কৰিব, নহ'লে কৰিব লগা নাই। তো এই মাইকটো মই এতিয়া সোমাই দিম আৰু ইয়াতে মই এটা ভাল গান শুনিবলৈ দিম। তো ব্লগ মই এটা গান প্লে কৰি আছোঁ ভাল। তো ভলিউম মোৰ ইয়াত ফুল কৰি দিম মোবাইলত, আপোনালোকে দেখিবলৈ পাব ভলিউম ফুল হৈ গৈছে মোৰ মোবাইলত আৰু ইয়াত মই থৈ দিলোঁ। তো
মই এটা কথাই ক'ম, এইটো হোম থিয়েটাৰ আপোনাৰ কাৰণে বহুত ভাল হ'ব, কাৰণ মই এইটো 7 দিন ধৰি ইউজ কৰি আছোঁ। তো মোক বহুত ভাল লাগিছে হোম থিয়েটাৰটো, আৰু ইয়াৰ চাউণ্ড কোৱালিটিটো মজা হয় বুলি কৈছোঁ মই। আৰু এইটো চাউণ্ড কোৱালিটি তাৰমানে কেনেকুৱা, বেছো মজা হয় আৰু তো সেইকাৰণে হয়তো ভাল লাগিছে বেছ, আৰু আপোনালোকে কমচে কম বহুত দূৰলৈকে এইটো গান শুনিব পাৰিব। তো এইটো আপোনালোকৰ কম দামৰ ভিতৰত বহুত ভাল, আৰু মাত্ৰ 2000 টকা। আৰু এইটো আপোনালোকে যদি বাই কৰিব বিচাৰে তো আপোনালোকে 10 দিনমান ৱেইট কৰিব, ফ্লিপকাৰ্টত ট্ৰাই কৰিব, কমচে কম 10 দিনটো ক'লোঁ মই। 10 দিন ট্ৰাই কৰিলে আপোনালোকে দেখিলে পাব যে একদিন প্ৰাইচ কমিব পাৰিব, বাঢ়িব পাৰে। তো 2200 টকা হৈ যাব পাৰে, বা 1700-1800 টকাও হৈ যাব পাৰে। তো আপোনালোকে ট্ৰাই কৰি থাকিব, যদি হয় আৰু আপোনালোকে বাই কৰি পেলাব। তো আজিৰ কাৰণে ইমানেই। ভিডিঅ'টো ভাল লাগি থাকিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট